জীৱন যুদ্ধত আপুনি অকলে যুঁজিব লাগিব। হয়, আপুনি ঠিকেই শুনিছে, জীৱন যুদ্ধত আপুনি অকলেই যুঁজিব লাগিব। জীৱনত বন্ধুৰ অভাৱ নাই, বন্ধু বহুত পাব। আপুনি গৈ থাকক, আপোনাক মা দেখাৰ দিবলৈ হয়তো বহুত মানুহ নাই নোলাব, কিন্তু যদি আপুনি আপোনাৰ বন্ধুৰ মাজত আপুনি মিতিৰ ৰেলী পাতিব পাৰে, আপুনি যদি তেখেতসকলৰ লগত টকা পইচাৰে এটা সুন্দৰ সম্বন্ধ গঢ়িব পাৰে, আপুনি যদি দিব পাৰে, আপোনাৰ পৰা যাতে তেওঁলোকে কিবা এটা পায়, যেতিয়ালৈকে আপুনি দিব পৰা হৈ থাকিব, খুৱাব পৰা হৈ থাকিব, তেতিয়ালৈকে আপোনাৰ বন্ধুত্বক আপুনি ঠিকেই দেখিব। কিন্তু দৰাচলতে যেতিয়া আপোনাৰ প্ৰয়োজন হ'ব, আপোনাৰ যেতিয়া সহায়ৰ প্ৰয়োজন হ'ব, যেতিয়া আপোনাৰ অত্যন্ত বিপদৰ সময় আহিব, অসহায় যেন আপুনি অনুভৱ কৰিব, তেতিয়া আপোনাৰ সেই বন্ধুসকলৰ মাজত 99% বন্ধুৱে হয়তো লগ নিদিব। 1% যাৰ অন্তৰ উদাৰ বিশাল, যাৰ চিন্তা চৰ্চা মহান, যি প্ৰকৃততে বন্ধুত্বৰ গুৰুত্বক অনুভৱ কৰিব পাৰিছে, তেওঁ আপোনাৰ লগত থাকিব। জীৱনটো গতিশীল আৰু বোৱতী নদীৰ দৰে গতিময়। এই জীৱনত আমি বহুত পাওঁ, বহুত হেৰুৱাওঁ, বহুত ঘাত প্ৰতিঘাত সংঘাতৰ মাজতহে জীৱনটোক সজাবলৈ সুবিধা পাওঁ। ভাল অনুভৱবিলাক আঁচি ৰাখোঁ, কাৰোবাৰ সুন্দৰকৈ কামত আহিব। বেয়া অনুভৱবোৰে বহুত কথা শিকায়, বহুত কথা বুজায়, বহুত ব্যক্তিৰ লগত পৰিচয় কৰায়। যেতিয়ালৈকে আপুনি উজুতি খাই নপৰে, তেতিয়ালৈকে আপুনি সাৱধান হ'বলৈ নিশিকে। সমস্যা থকাটো ভাল, সমস্যা অহাটোও ভাল, কিন্তু যদি আমি অকণমান ধৈৰ্য ৰাখোঁ আৰু যদি সেই বিপদ আৰু সমস্যাক ভালদৰে বুজিবলৈ চেষ্টা কৰোঁ, ক'ৰ পৰা কেনেদৰে উৎপত্তি হ'ল, আৰু বিপৰীতে গৈ যদি সুস্থিৰে অকণমান চিন্তা কৰোঁ, তেনেহ'লে হয়তো এই বিপদ আৰু সমস্যাৰ পৰা পৰিত্ৰাণ পোৱাৰো উপায় মিলিব। আমি প্ৰত্যেকেই অসহায় অৱস্থাত কাৰোবাৰ পৰা সহায় বিচাৰোঁ, কিন্তু হয়তো ক'ৰবাত আমাৰ নিৰ্বাচনেই ভুল হয়। আমি যাৰ খুব বিশ্বাস কৰোঁ, যাৰ কথা ভাবোঁ, যাৰ ওপৰত আশা এটা থাকে যে এইগৰাকী ব্যক্তিৰ ওচৰত যদি মই মোৰ এই প্ৰয়োজনীয় সময়ত কিবা এটা সহায় বিচাৰোঁ, নিশ্চয় তেওঁ কৰিব। বহুত নকৰিলেও কিঞ্চিত কৰিব। কিন্তু দৰাচলতে দেখা পোৱা যায় সেইটো নহয়। আমি যাক বেছি আশা কৰোঁ, যাক বেছি বিশ্বাস কৰোঁ, যেতিয়া প্ৰয়োজনত তেওঁৰ ওচৰত আমি সহায় বিচাৰি হাত পাতোঁ, তেতিয়া নিৰাশ হোৱা দেখা পোৱা যায়। তেতিয়া তেওঁৰ বহুত অজুহাত, বহুত বাহানা শুনিবলৈ পোৱা যায়। আৰু সেইবিলাক শুনি উঠাৰ পিছত এনেকুৱা নালাগে যে তেওঁৰ ওচৰত আকৌ দুনাই মুখখন খোলোঁ, হাত দুখন পাতোঁ। আত্মসভিমান সকলোৰে আছে, আৰু আছে কাৰণে হয়তো প্ৰত্যেকেই ক'ৰবাত কাৰোবাৰ ওচৰত কিবা এটা সহায় বিচাৰি হাত পতাৰ পিছত উভতি আহিলে দুখ পায়, কষ্ট পায়, আৰু পিছলৈ তেওঁলৈ মন নকৰে যে মই দুনাই তেওঁৰ ওচৰত আকৌ হাত পাতোঁ বা কথা পাতোঁ। মই আজি এই কথাবোৰ কিয় কৈছোঁ, ব্যক্তিগত জীৱনৰ অনুভৱৰ ওপৰত আধাৰ কৰিয়েই কৈছোঁ। আজি প্ৰায় 22টা বছৰে ইমূৰৰ পৰা সিমূৰলৈ ঘূৰিলোঁ, ব্যক্তি জীৱনৰ লগত, ব্যক্তি পৰিয়ালৰ লগত সামিল হ'লোঁ, কথা আৰু কামৰ লগত বহুত মানুহৰে মিল দেখা নাপালোঁ। হয়তো মোৰো বহুত ক্ষেত্ৰত, ময়ো হয়তো বহুত ক্ষেত্ৰত পিছ পৰি আছোঁ। কেতিয়াবা হয়তো কথা দিও কথা ৰাখিব পৰা নাই, সময়ত উপস্থিত হ'ব পৰা নাই, মই স্বীকাৰ কৰোঁ। কিন্তু যেতিয়ালৈকে আমি ইজনে সিজনৰ সহায় হৈ চলোঁ, আমি সাহস পাওঁ, শক্তি পাওঁ।
মই সেই কথাটোকে ক'ব খুজিছোঁ, মানুহে আপোনাৰ ওচৰত হাত কিয় পাতে বা কোনোবা এজনে আপোনাৰ ওচৰৰ পৰা সহায় কিয় বিচাৰে? হয়তো সেই ব্যক্তিজনে অনুভৱ কৰে যে আপোনাৰ পৰা সহায় বিচাৰিলে আপুনি তেওঁক সহায় কৰিব পাৰিব, আৰু যিটো মুহূৰ্তত তেওঁ সহায়ৰ অতিকে প্ৰয়োজন সেই মুহূৰ্তটো তেওঁ ধুনীয়াকৈ পাৰ কৰিব পাৰিব আৰু তেওঁ এটি সকাহ লাভ কৰিব, শান্তি লাভ কৰিব। সেয়াও জানো এটি ভাল কথা নহয়, আপুনি কাৰোবাক সহায় কৰিব পাৰিছে, তেওঁ সকাহ পাইছে, শান্তি পাইছে, আপোনাৰ সহায়ৰ দ্বাৰা তেওঁৰ মনৰ মাজত যি এক খেলি মেলি চলি আছিল সেয়া সুস্থিৰ অৱস্থালৈ পাইছে, নিশ্চয়কৈ ভাল কথা। আৰু আমি প্ৰয়াস কৰিব লাগে সেইবোৰ জীৱন যুদ্ধত। সেইকাৰণে কৈছোঁ প্ৰথমতেই যে জীৱন যুদ্ধত আমি অকলেই যুঁজিব লাগিব আৰু এই জীৱন যুদ্ধখনত আমি অকলেই জিনিব লাগিব, কিন্তু সেয়াওতো সম্ভৱ নহয়। মহাভাৰতৰ কুৰুক্ষেত্ৰৰ কথা যদি আমি চাওঁ, ভগৱন্ত শ্ৰীকৃষ্ণ অকলে যুদ্ধ কৰি কুৰুক্ষেত্ৰ যুদ্ধত অধৰ্মৰ ধৰ্মী ৰজাবিলাকক বধ কৰিব পাৰিলেহেঁতেন, কিন্তু নাই, নকৰিলে। বিপৰীতে কি কৰিলে, তেওঁলোকে পঞ্চ পাণ্ডৱক এনেকুৱাকৈ তৈয়াৰ কৰিলে, তাৰ লগত জড়িত যিবিলাক তথ্য, যিবিলাক অস্ত্ৰ শস্ত্ৰ, যিবিলাক জ্ঞান গুণ গৰিমা, সকলোবিলাক অৰ্জন কৰিবৰ কাৰণে সহায়তা কৰিলে। আৰু এই সহায়তাৰ বিনিময়ত পঞ্চ পাণ্ডৱে নিজে যোগ্য হৈ উঠিল আৰু অৱশেষত যায় যজ্ঞভাগ্য বসুন্ধৰা লাভ কৰিলে। আমি জীৱন চলাৰ পথত কাৰোবাক নহয় কাৰোবাক সাৰথি কৰিবই লাগিব, কিন্তু আধ্যাত্মিক দৃষ্টিকোণেৰে যদি চাওঁ তেনেহ'লে আপোনাৰ মন আপোনাৰ আত্মাতকৈ আপোনাৰ সাৰথি আন কোনো হ'ব নোৱাৰে, যজ্ঞ সাৰথি আন কোনো হ'ব নোৱাৰে। আপুনি আপোনাৰ মন আৰু আত্মাৰ লগত যদি একাত্ম হৈ কৰ্মবিলাক কৰি যায় তেনেহ'লে বাহিৰা জগতৰ কোনো হয়তো তেনেকুৱা সাৰথিৰ প্ৰয়োজনেই নহ'ব। আপুনি আপোনাক নিজক সহায় কৰিবলৈ, আপুনি নিজেই নিজৰ ওপৰত নিৰ্ভৰ হ'বলৈ যোগ্যতাখিনি আপোনাৰ নিজৰেই থকা দৰকাৰ, মোৰ নিজৰেই থকা দৰকাৰ। যদি মই নিজেই নকৰোঁ, আনৰ ওপৰত নিৰ্ভৰ হৈ মই বেছিদিন চলিব নোৱাৰোঁ, মই দুখ পাম, কষ্ট পাম আৰু বিপদ মোৰ ওচৰত বাৰে বাৰে দৌৰি আহিব, বিপদত মই হাৰাশাস্তি হওঁ, বিপদে যেতিয়া হাত ভৰি মাতিব তেতিয়া মই দিশহাৰা হৈ যাম, মোৰ বিবেকহত হৈ যাব, ভাল কথা ভাল বুদ্ধি চিন্তা কৰিব নোৱাৰে। সেইকাৰণে মই কওঁ আপোন হাত জগন্নাথ, আপুনি নিজে কৰ্ম কৰক, আপুনি এনেকুৱাকৈ কৰ্ম কৰক, সফলতা আহি আপোনাৰ চৰণ চুমিবহি। আপুনি এনেকুৱাকৈ কৰ্ম কৰক যিসকলৰ ওচৰত আপুনি সহায়ৰ হাত পাতি উভতি আহিব লগা হৈছে, সহায় খুজি বিমুখ হ'ব লগা হৈছে, তেওঁ তোমাৰ সফলতাক চাই নিজেই লজ্জিত হ'ব। আপুনি এনেকুৱা কাম কৰক যি কামৰ যোগেদি সমাজে আপোনাৰ প্ৰতি কৰা দুৰ্ব্যৱহাৰৰ প্ৰায়চিত্ত সামাজিক স্বীকৃতি প্ৰদান কৰিব। আপুনি এনেকুৱা কাম কৰক সময়ে আপোনাৰ কৃতি অমৰ কৰি ৰাখিব। আপুনি এনেকুৱা কৰ্ম কৰক যি কৰ্মৰ যোগেদি শত সহস্ৰজন অনুপ্ৰাণিত হয়। ইয়াৰ কাৰণে আপুনি কষ্ট কৰিব লাগিব, কষ্ট কৰিব লাগিব, উপায় ওলাব লাগিব। আপুনি আপোনাৰ অন্তৰ্মুখী চিন্তাধাৰাৰে আপুনি কৰ্মবিলাক বহিঃপ্ৰকাশ ঘটাব পাৰিব লাগিব। আপুনি এবাৰ নিজক, মই এবাৰ নিজক ভালদৰে বিশ্লেষণ কৰি চাওঁ, চকু বন্ধ কৰি অন্তৰ্মুখী হৈ মই কি কৰিব পাৰোঁ, কেনেকৈ কৰিব পাৰোঁ, মোৰ কিমানখিনি প্ৰতিভা আছে, কিমানখিনি মোৰ সামৰ্থ, যোগ্যতা, দক্ষতা আছে, সেইখিনি মই বুজি লওঁ। মই কি কাম কৰি ভাল পাওঁ, কিমানখিনি ভাল পাওঁ আৰু কিমানখিনি মই কৰিব পাৰোঁ, কিমানখিনি যোগ্যতা মোৰ আছে, কিমানখিনি সামৰ্থমৰ্থতা আছে, সেইখিনি যদি মই বুজি উঠোঁ তেনেহ'লে হয়তো মই আনতকৈ ভাল হ'ব পাৰোঁ। মানুহক মানুহৰ কিয় প্ৰয়োজন হয়? এইকাৰণে যে মানুহ কোনেও পৰিপূৰ্ণ নহয়, কোনেও সম্পূৰ্ণ নহয় আৰু সকলো সময়তে সকলোৰে হাতত পৰ্যাপ্ত পৰিমাণৰ ধন সম্পদ নাথাকে। সেইকাৰণে কেতিয়াবা আনৰ সহায় বিচাৰে আৰু এই সহায় বিচৰাজন
নিজৰ স্বাভিমান বিক্ৰী কৰি যেতিয়া কাৰোবাৰ ওচৰত সহায় বিচাৰে, কাৰোবাক বিশ্বাস কৰি যেতিয়া কাৰোবাৰ ওচৰত হাত দুখন পাতে, কাৰোবাৰ প্ৰতি ভৰসা ৰাখি যেতিয়া কাৰোবাৰ ওচৰত মুখখন খোলে, সেই ব্যক্তিজন যদি তাক সন্মান হৈ গ্ৰহণ কৰে আৰু যদি বঞ্চিত নকৰে, তেনেহ'লে এটি সম্পৰ্ক অটুট হৈ থাকে, এটি বন্ধুত্ব অটুট হৈ থাকে আৰু ইজনে সিজনৰ মাজত এটি সদ্ভাৱ সদা সজীৱ হৈ থাকে, সেউজ হৈ থাকে আৰু ইজনে সিজনৰ মাজত থকা বিশ্বাস ভৰসা অটুট হৈ পৰে। কিন্তু যদি সেয়া নহয়, এবাৰ দুবাৰ বিচৰাৰ পিছত যেতিয়া নিৰাশ হ'ব লগা হয়, তাৰপিছত কিন্তু অন্তৰাত্মা তেনেকুৱা এটা আঘাত জন্মে বা সেই ব্যক্তি চৰিত্ৰৰ প্ৰতি এনেকুৱা এটা ভাৱ আহে, নাই মই যিসকলক ইমান দিন আশা কৰিছোঁ, বিশ্বাস কৰিছিলোঁ, ভৰসা কৰিছিলোঁ, তেওঁলোক আচলতেই মোৰ নহয়, মোৰ লগত দেখাকৈহে আছে, অন্তৰত এটা বেয়া ভাৱ লৈ আছে, বা অথবা মোৰ উন্নতিৰ প্ৰতি তেওঁলোকৰ কোনো ধৰণৰ ইচ্ছাই নাই, লগ দিব লাগে দিছে যিহেতুকে প্ৰত্যেককে সংগ লাগে। সেইকাৰণে কোৱা হয় বিপদত বন্ধুৰ পৰিচয় পোৱা যায়। এটা পৰিয়াল ভাতৃ ভগ্নী, মা দেউতা, ককা আইতা, জেঠা জেঠী, মামা মামী সকলো মিলি হয়, কিন্তু বিপদৰ সময়ত বহুতকে কিন্তু পোৱা নাযায়। সম্পৰ্কবোৰ তেতিয়া নিজৰ সন্মান ৰক্ষা কৰিবলৈ ব্যৰ্থ হয়। ইয়াক কিন্তু এটা চিন্তা কৰিব লগা দিশ। এইবিলাক কথা মই এইকাৰণে কৈছোঁ, ব্যক্তি জীৱনৰ অনুভৱেৰে কৈছোঁ, আমি যদি এনেকৈ চলি থাকোঁ তেনেহ'লে আমি অকলশৰীয়া হওঁতে বেছি সময় নালাগিব। আৰু হয়তো এইকাৰণে মানুহ কেতিয়াবা হতাশ হৈ যায়, কেতিয়াবা নিৰাশ হৈ যায়, যেতিয়া নিজৰ মানুহবোৰৰ পৰা মানুহে সহায় নাপায়, তেতিয়াহ'লে তেওঁ কাক কি আশা কৰিব, কাক কি বিশ্বাস কৰিব। মোৰ কথাখিনি যদি আপোনালোকৰ হৃদয় চুইছে, আপোনালোকে এবাৰ আত্মবিশ্লেষণ কৰিব, আৰু আত্মবিশ্লেষণ কৰিবৰ কাৰণেই মই কথাখিনি কৈছোঁ। কাৰণ এনেবোৰ কথা মুখ খুলি ক'ব পৰাকৈ বহুতে নোলায়। মই এইকাৰণে কৈছোঁ, মোৰ অনুভৱে যদি আপোনালোকৰ জীৱনৰ এটি সৰু হ'লেও পৰিৱৰ্তন আনিব পাৰে, তেনেহ'লে মই ভাবোঁ মোৰ অনুভৱেই ক'ৰবাত ভাল কামত ব্যৱহাৰ হৈছে। আৰু সেইকাৰণে কেতিয়াবা এনেধৰণৰ ভাৱবোৰ মনলৈ আহিলে মই এনেকৈয়ে ভিডিঅ' প্ৰস্তুত কৰি আপোনালোকৰ মাজত তুলি দিবলৈ চেষ্টা কৰোঁ। যিহেতুকে আজিকালি ডিজিটেল মিডিয়া, বহুত কথা এনেদৰেও ক'ব পাৰি, হাজাৰ হাজাৰ ঘৰলৈকে নিজৰ বাৰ্তাটো প্ৰেৰণ কৰিব পাৰি। গতিকে থেংক ইউ ডিজিটেল মিডিয়া, যে আমাক এনেকুৱা এটা প্লেটফৰ্ম, এনেকুৱা এটা সুবিধা প্ৰদান কৰিছে যে যিখিনি কথা আমি প্ৰকৃতাৰ্থত সন্মুখামুখিকৈ ক'ব নোৱাৰোঁ, সেইখিনি কথা আমি ডিজিটেল মাধ্যমৰ যোগেদি ক'ব পাৰোঁ, ছ'চিয়েল মাধ্যমৰ যোগেদি ইয়াক প্ৰচাৰ কৰিব পাৰোঁ আৰু আমি হাজাৰ হাজাৰ মানুহৰ ওচৰলৈকে নিব পাৰোঁ। ভিডিঅ'টোৰ এই কথাখিনি আপোনালোক কেনেকুৱা উপকৃত কৰিছে বা কৰিব, বা আপুনি কেনেদৰে ভাবিছে, কথাখিনি কেনেদৰে লৈছে, নিশ্চয়কৈ কমেণ্ট বক্সত জনাব। মই আৰু এনেদৰে ভিডিঅ' আপোনালোকলৈ প্ৰেৰণ কৰিম। কেতিয়াবা মনত এনেধৰণৰ ভাববিলাক আহিলে, ভাৱৰ বুৰবুৰণিক অন্তৰতে মাৰ যাবলৈ নিদি মই এনেদৰে আগবঢ়াবলৈ চেষ্টা কৰিম। নমস্কাৰ।